আপুনি ভোট দিলে? কিমান বয়স হৈছে আপোনাৰ? 80 বছৰ। 80 বছৰ হৈছে। বাকী বেলেগ কি কব? বঢ়িয়া গৌৰৱ অনুভৱ কৰিছো। তামোলপুৰৰ শান্তি সম্প্ৰীতি অন্তত অটুট থাকিব। নতুন আমি এজন MLA পাম, যিয়ে নহওক গণতান্ত্ৰিক অধিকাৰ সকলোৱে সাব্যস্ত কৰক, সকলোৱে নিজৰ বিবেকক সুধি ভোট দিয়ক, সেয়ে কামনা। মডেল কি আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰত আপুনি কথাটি ব্যক্ত কৰিলে, কেনেকুৱা লাগিছে? হয়, আমাৰ এইটো এটা গণতান্ত্ৰিক আমাৰ অধিকাৰ, আৰু এই গণতান্ত্ৰিক অধিকাৰ আমি নিশ্চিতভাৱে সাব্যস্ত কৰি আহিছোঁ আজি যোৱা বিগত সময়ত। এইবাৰো এই নিৰ্বাচনটো আমাৰ ৰাইজৰ কাৰণে যথেষ্ট গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে, সেইকাৰণে ৰাইজে স্বতঃস্ফূৰ্তভাৱে প্ৰতিটো ভোটকেন্দ্ৰত ওলাই আহিছে। আৰু এইবাৰ চৰকাৰৰ যিটো এটা কোভিড প্ৰট'কলৰ যিটো নীতি নিয়ম, সেই নীতি নিয়মখিনি আমাৰ ইয়াতে ষ্ট্ৰিক্টলি ইয়াতে পালন কৰা হৈছে, আৰু সকলোৱে মাস্ক পৰিধান কৰিব পাৰিছে, বা ইয়াৰ পৰা চৰকাৰীভাৱে যোগানো ধৰা হৈছে, হেণ্ড গ্ল'ভছ দিয়া হৈছে। গতিকে যিখিনি ইয়াতে প্ৰক্ৰিয়া হৈছে ভাল লাগিছে, আৰু নিজকে এই এনেকুৱা ধৰণৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাৰ যিটো এটা প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াত নিজকে ইয়াতে কৰি নিশ্চয় ভাল লাগিছে আৰু গৌৰৱ অনুভৱ কৰোঁ। এইটো তুমি আদৰ্শ কেন্দ্ৰ এটাত ভোট দিবলৈ আহিছা, কি ক'বা? ভালেই লাগিছে, ইয়াৰ পৰিৱেশটো মানে বহুত মানে পৰিৱৰ্তনো হৈছে আৰু নিয়ম নীতিবিলাক ভালেই হৈছে আৰু। এইবাৰ প্ৰথমবাৰৰ কাৰণে ভোট? নাই, এইবাৰ তৃতীয়বাৰ হ'ব। তৃতীয়বাৰ হ'ব। কেনেধৰণৰ প্ৰতিনিধি নিৰ্বাচন হোৱাটো বিচৰা? ভালে যোগ্যটো হোৱাটো বিচাৰোঁ, যাতে আমাৰ জনসাধাৰণৰ যাতে এটা ভাল সেই হয় আৰু, কি কয় কি ক'ম আৰু, উন্নয়ন হয় আৰু, সেয়াই আৰু, ভাল হওক যাতে, পৰিৱৰ্তন হয় যাতে, সেইটোৱে পৰিচালিত হৈছে। ভালে লাগিছে, গোটেইখিনি আমাৰ ইয়াত সুবিধা দিয়া হৈছে, চেনিটাইজাৰ, গ্ল'ভছ, তাৰোপৰি টেম্পাৰেচাৰ চেক কৰা হৈছে, আৰু ভিতৰতো গোটেইখিনি মহিলাই চেক কৰিছে, ঠিকে আছে আৰু গোটেইবিলাক। সম্পূৰ্ণ মহিলাৰ দ্বাৰা পৰিচালিত? সম্পূৰ্ণ মহিলাৰ দ্বাৰা। মই হয় দুবাৰ দিলোঁ। মহিলাৰ দ্বাৰা পৰিচালিত হৈছে এইটো চেণ্টাৰটো, কি কেনেকুৱা অনুভৱ? মহিলা হিচাপে কাম কৰি মহিলা